নমস্কার, মই কল্পিতা। আপনাদের সকলকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কর্নারে স্বাগত জানাইছো আর আশা করছো আপনাদের সকলে বহুত ভালে আছে। আর আজি মই কোনো ধরনের ফেব্রিকর কাম নহয়, আজি লৈ আহিছো এটা পটত মই পেইন্টিং করছো সৰু এটা মলাত মই কি ধরনের কালার করলো তাকে আপনাদের চাব। ভিডিওটো শেষলৈকে চাব বলে আশা করলো, আর যদি চাই পেলায় ভাল পায় তেতিয়াহলে লাইক আর কমেন্ট এটা করে দিব। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই লৈছোঁ এইটো হোৱাইট কালাৰ, আৰু হোৱাইট কালাৰ দি পেলাই মই প্ৰথমতে এই মলাটোত কালাৰ কৰি ল'ম। এটা সৰু চাইজৰ মলা হয়, বৰ বেছি ডাঙৰ নহয় মলাটো। আৰু এই ধৰণে মই প্ৰথমতে এটা বেছকোট কৰি গৈছোঁ, আৰু এই বেছকোট কৰাটো এটা ইম্পৰ্টেণ্ট ষ্টেপ হয়। এনেকৈ যদি প্ৰথমতে হোৱাইট কালাৰটো আমি কৰি লোৱা হয় নহয়, তেতিয়া পিছত ইয়াৰ ওপৰত যিবিলাক কালাৰ কৰিম সেই কালাৰবিলাক খুব সোনকালে উৰি নাযায় আৰু কালাৰটো এটা ভাল ব্ৰাইটনেছ আহে। সেইকাৰণে প্ৰথমতে এই ধৰণে মই এটা বেছকোট কৰি গৈছোঁ। আৰু এইখিনি কৰোঁতে আপোনালোকে যদি পানী অলপমান দিব বিচাৰে তেতিয়াহ'লে পানীও দিব পাৰে। মই অলপমান পানী দিছোঁ ইয়াতে, নহ'লে খুব বেছি ডাঠ হৈ আছিলে মোৰ কালাৰখিনি। আৰু এই ভিতৰ ছাইডেও মই এই ধৰণে পকা কালাৰটো কৰি দিম। আৰু মই ইয়াতে ভাবিছোঁ যে ভিতৰ ছাইডে যিখিনি হয় সেইখিনিত মই বগা কৰিয়েই ৰাখি দিম, আৰু পিছত তেতিয়া এটা ধুনীয়া এটা ব্ৰাইট লুক এটা আহিব। বেছি কালাৰ নকৰোঁ মই ভিতৰ ছাইডে। আৰু এই কালাৰখিনি কৰি হৈ যোৱাৰ পিছত কাবলৈ থৈ দিলোঁ, আৰু এইখিনি সম্পূৰ্ণ হোৱাৰ পিছতে মই ইয়াৰ নেক্সট কামখিনি কৰিম। আৰু এতিয়া চাওক, মই মাৰিছোঁ এইটো ডাৰ্ক ব্লু, যিটো কালাৰ হয় সেইটো হয়। আৰু এইখিনি কালাৰ মই বেছ কালাৰটো শুকোৱাৰ পিছতহে কৰিছোঁ। যদি কালাৰটো নুশুকায় তেতিয়াহ'লে নকৰিব, নহ'লে দুটা কালাৰ মিক্স হৈ পেলাই লাইট ব্লু হৈ যাব। আৰু এইখিনি কৰোঁতেও মই অলপমান পানী দিছোঁ, খুব বেছি এটা পানী মিক্স কৰা নাই, কাৰণ কি হ'ব নহ'লে দুটা কালাৰ মিক্স হৈ যোৱা চান্স এটা থাকে যদি পানী মিক্স কৰি দিওঁ। এইধৰণে মই ডাৰ্ক ব্লুৰ দুটা কোট কৰি ল'লোঁ। সম্পূৰ্ণ মলাটোত মই এইধৰণে মই কালাৰ কৰিলোঁ। আৰু চাওকচোন ফ্ৰেণ্ডছ, এইধৰণে আমাৰ যিবিলাক পেলনীয়া মলা হওক বা এনেকুৱা মাটিৰ কাপ চাপ তেনেকৈ থাকে, এইধৰণে আমি কালাৰ কৰি পেলাই ধুনীয়াকৈ এটা ধুনীয়া ফ্লাৱাৰ পট বা এনেই ডেকৰ পিচ হিচাপেও সজাই ৰাখিব পাৰোঁ। কালাৰখিনি শেষ শুকোৱাৰ পিছতে মই মন কৰিলোঁ যে মোৰ যিখিনি কালাৰ আছিলে ভিতৰত যিখিনি হোৱাইট কালাৰ কৰিছিলোঁ কালাৰখিনি অকণমান পাতল হৈ আছিলে। যিহেতু মই কৈছোঁ ইয়াতে হোৱাইটেই ৰাখিম, সেইকাৰণে ভাবিলোঁ ইয়াতে আৰু এটা হোৱাইট কোট কৰি দিওঁ, তেতিয়া অকণমান কালাৰটো দেখিবলৈ ডাঠ লাগিব। আৰু এইধৰণে চাওকচোন মই ভিতৰখিনিও কালাৰ কৰি গ'লোঁ। আগৰ কালাৰখিনি মই শুকাবলৈ দিলোঁ, আৰু তাৰপিছতে মই এতিয়া ব্যৱহাৰ কৰিছোঁ এডাল আউটলাইনাৰ। এইধৰণে মই সৰু সৰুকৈ ডিজাইন দিবলৈ চেষ্টা কৰিছোঁ। Thank you.
प्रथम बार चाहिए मोर भिडिओ कैसा भिडिओ चाय पे अपना सबसक्राइब कर लो और काखत जी बेल आस बेल तो अल कर लब यहरणे चकसन गोटे आउटलाइन खि मैं ये आउटलाइन दी ललो गोटे मलाटते और जी एक बारे तलर सैड है तलर सैडख मैं कलर ना करके दिल और इतना मैं लैस यू बगा एक्रेलिक कलर और जीखिनि मैं आउटलाइन आउटलाइनखिर माजे माजे मैं ये भरे भरे कलर कर दी सम्पूर्ण कलर करा ना आधा शेड दिया निचिन ये राखि दीसूँ चकसन अपना के लगे जानवर यह मैं एडल सौ राउंड ब्राश लैसूँ जीतु जेगाखि है फ्लेट ब्राशेदी करो पे तेक एक कथा ना जोडाल ब्राशेद लगे ये चाहक सौ सक मैं सेट दी गई और इतना अलमोस्ट मोर हो गए कितने अलमान बेलेग कलर दी भाविल इतना मैं दी इतना यह गोल्डन स्पार्कलिंग कलर यह सौ सक मैं डट दी गलो इतना अलमान बेलेग बेलेग कलर निचना लगे अपना भिडिओ इन समय चाहिए तार बहुत बहुत धन्यवाद जाना फ्रेंड्स और आगे ये चाय जा भिडिओ इतना मोर मलाट कलर कर अलमोस्ट हो गए इतना चाँ यार फाइनल लुक तो कैनक लगे और यू चाह फ्रेंड्स यूसे यार फाइनल लुक तो अपना लगे जानवे नपहर और भिडिओ तो अपना इन समय चाले तारबे बहुत बहुत धन्यवाद ठीक है फ्रेंड्स आज इमानते सामरी अहबार आको लग पा एट नतुन भिडिओत नतुन कम लैम तक अपना सकते भले थको सुस्थ नमस्कार।